ভয়ংকৰ শিহৰণকাৰী যুৱ উশৃংখলতাৰ মাৰাত্মক ৰূপ বিদ্যালয়তে ছাত্ৰৰ প্ৰহাৰত মৃত্যু ছাত্ৰৰ জ্যেষ্ঠ ছাত্ৰৰ দলবদ্ধ আক্ৰমণত প্ৰাণ গ'ল নৱম শ্ৰেণীৰ ছাত্ৰৰ আৰু এয়া তাৰ পিছৰ পৰিস্থিতি হিয়াৰ আমুঠু একমাত্ৰ পুত্ৰক হেৰুৱাই দিক বিদিক হেৰুৱাই পেলাইছে হতভগীয়া পিতৃ মাতৃ একমাত্ৰ পুত্ৰৰ এনে অপমৃত্যুত হিয়া ঢাকুৰি কান্দিছে অসহায় মাতৃ পুত্ৰৰ মৃত্যুৰ খবৰ পাই চিকিৎসালয়তে মূৰ্চ্ছা গ'ল দুৰ্ভগীয়া পিতৃ দৰঙৰ পদুম পুখুৰী হাইস্কুলত সংঘটিত হ'ল এই ভয়ানক ঘটনা পদুমপুখুৰী হাইস্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰ ভৱেশ ডেকাক বিদ্যালয়তে উপচু পৰি প্ৰহাৰ কৰি হত্যা কৰে দশম শ্ৰেণীৰ চাৰি ছাত্ৰই অভিযোগ মতে মৃত ভৱেশ ডেকা নামৰ ছাত্ৰজনক প্ৰায়ে বেলেগ নামেৰে জোকাইছিল জ্যেষ্ঠ ছাত্ৰকেইজনে তাকে লৈ তেওঁলোকৰ মাজত হৈছিল সংঘাত তাৰ পৰিণতিতে সংঘটিত হয় এই লোমহৰ সংঘটনা মোৰ চলিটোৰ একো দায়িত্ব নললে আজি আহি পেলাই জানো ডেস্কবান ভাল কৰি আছিল কালি পৰীক্ষা আছে মোক কৈছে মই যাবা মই নাংগে গোহাই যাবা আজি যাবা লাগব মই নাইনত চলিও নেগেলি হ'ব নি মাষ্টৰহঁতে ডেস্কবান ভাল কৰিব দিব অ' গোহাই কালি লিগিৰাকেইটাই দম দিছে তই একেলা ৰাস্তা নাই বিৰা তোনৰ লগতে যা তোনৰ লগতে আহ তোনক মাতি পেলাই যাওঁ গোহাই সাতটাতে স্কুল বহিব বুলি কৈছি মৃত ছাত্ৰজনৰ অভিভাৱকে জনোৱা মতে দেওবাৰে চাৰিজন ছাত্ৰই হত্যাৰ চেষ্টা চলাইছিল ভৱেশ ডেকা এটা পুখুৰীৰ পাৰত ছাত্ৰজনৰ বুকুত ধৰি দিছিল হত্যাৰ ভাবুকি নিশা পিতৃক সকলো কথা বিৱৰি কৈছিল ছাত্ৰজনে ছাত্ৰকেইজনৰ ঘৰ আৰু বিদ্যালয়ত অভিযোগ দিয়াৰ কথা কৈছিল পিতৃয়ে কিন্তু পৰীক্ষাৰ পিছত অভিযোগ দিবলৈ পিতৃক কৈছিল ভৱেশে আৰু অভিযোগ দিয়াৰ পূৰ্বেই চাৰি ছাত্ৰই প্ৰহাৰ কৰি সোমবাৰে হত্যা কৰিলে ছাত্ৰজনক চাৰিজনৰ নাম কৈছিল অঁ যোৱাকালিও তাক বোলে ৰবিবাৰে বন্ধ আছিল পুখুৰী পাৰালৈকে বোলে আহোঁতে সিহঁতে যাই পেলাই বোলে তাক বুকত ধৰিছে মাৰিছে মাৰি পেলাই কৈছে সেইটো শেষ কৰি দিম মানে বুলি আজি স্কুলত কালি মই ৰাতি ঘৰত কথাখিনি কৈছে মই তাক কৈছোঁ মই স্কুলত যাম মানুহ চলিকেইটাৰ নাম আনি মাক দেউতাকৰ ঘৰত যাই কম নে বাবু এনে বুলি কওঁতে কৈছে আজি ক'ব নালাগে পৰীক্ষা ভাঙাৰ পিছত কবি তাৰপিছতে সিহঁতে আকৌ স্কুলত যাই পি আগুৰি আগুৰি মাছি তাক চোলা তোলা ছিঙি দিছে মুখত ঘুচিছে গুৰত ঘুচিছে সোমবাৰে পুৱা আনদিনাৰ দৰে বিদ্যালয়লৈ গৈছিল ভৱেশ আগদিনা ভাবুকি দিয়াৰ বাবেই অভিভাৱকৰ লগতে বিদ্যালয়লৈ গৈছিল ছাত্ৰজন কিন্তু প্ৰথম ঘণ্টাৰ পাঠদানৰ পিছতে চাৰি ছাত্ৰৰ সৈতে ভৱেশৰ লাগিল প্ৰচণ্ড মাৰপিট ছাত্ৰজনৰ মুখত ঘুচিয়াই পেটত গুৰিয়াই অচেতন কৰি পেলাই উদন্ত ছাত্ৰকেইজনে একাংশ সহপাঠীৰ মতে দশম শ্ৰেণীৰ এজন ছাত্ৰই মুখত খুচিয়াইছিল ভৱেশৰ কাণত প্ৰহাৰ কৰা ধ্বনি পৰিছিল দুৰ্ভগীয়া ছাত্ৰজন দুটা নে কি ক্লাছ হৈছে হোৱাৰ পিছত ভৱেশ আৰু তাৰ লগত আৰু কোনোবা এজন আহিছে সিহঁতে পানী খাব আহিল পানী খাব আহোঁতে ট্ৰেইনৰ মই যিজন ল'ৰাই সিহঁতক দম দিছে ওলাই শিৱাইছে আহি উঠি ভৱেশে ভালকৈ উঠিছে ভাল পাবতে সেইটোৱে কালি মোক কিয় দম দিছিলোঁ মইতো তাক একো কৰা নাছিলোঁ ভৱেশৰ চলাৰ কলাৰ ধৰিছে কলাৰ ধৰি সোধপোচ বোলা বস্তু একো নাই তাৰ এঘোচাম আছে প্ৰথম ঘোচা তাৰ গালত পচিছে দ্বিতীয় ঘোচাত এই তাৰ পিঠিৰ ৰাজহাত পচিছে ৰাজহাত পোৱাৰ লগে লগে সি তাতে বেহুচ হৈ গৈছে আন ছাত্ৰ ছাত্ৰীয়ে খবৰ দিয়াতহে ঘটনাৰ সম্পৰ্কে অৱগত হয় বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল লগে লগে ছাত্ৰজনক কৰ্তৃপক্ষই প্ৰেৰণ কৰে হাস্পতাললৈ কিন্তু হাস্পতালতে মৃত্যু খাবতি লয় দুৰ্ভগীয়া ভৱেশ ডেকাই ইফালে নিজৰ বিফলতা ঢাকিবলৈ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে চালেবেৰে কোবোৱা কথা কৈ দায়িত্ব সামৰাৰ চেষ্টা চলোৱাহে পৰিলক্ষিত হয় 108 মাতিছোঁ লগে লগে 108 মাতি মই দেওমনি হস্পিটেললৈ পঠিয়াইছোঁ দেওমনি হস্পিটেলত চিৰিয়াছ বুলি কোৱাৰ কাৰণে আকৌ মংগললৈ ৰেফাৰ কৰিছে মই এইখিনিয়ে জানিছোঁ আৰু তাৰপিছত এতিয়া খবৰ পোৱা নাই এই ঘটনাৰ পিছতে পদুমপুখুৰী হাইস্কুলত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি স্থানীয় ৰাইজ তথা একাংশ অভিভাৱকে বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে জাঙুৰ খাই উঠে
পদুমপুখুৰী হাইস্কুল কর্তৃপক্ষৰ প্রশাসনিক দুর্বলতার বাবেই এই লোমহর্ষক ঘটনা সংঘটিত হওয়ার অভিযোগ তোলে সকলে। ইফালে মৃত ছাত্রজনের দুর্ভগীয়া মাতৃৰ অভিযোগ, আক্রমণকারী ছাত্রকেইজনে পূর্বেও বিভিন্ন ধরনের জোকাই ভবেশ ডেকাক হাৰাশাস্তি কৰা বুলি ছাত্রজনে অভিযোগ দিছিল বিদ্যালয় কর্তৃপক্ষ। কিন্তু সেই সময়তে কর্তৃপক্ষই নললে উচিত ব্যবস্থা। এই চাঞ্চল্যকর ঘটনার তদন্তর বাবে বিদ্যালয়খনত আরক্ষী উপস্থিত হওয়ার পিছতে অধিক উত্তপ্ত হয়ে পড়ে পরিস্থিতি। বিদ্যালয়খনের শিক্ষকসকলক রাইজর আঁতরাই আরক্ষী বিদ্যালয়ত আবদ্ধ করে রাখাক ক্ষোভিত হয়ে পড়ে রাইজ। বিদ্যালয়খনের প্রধান শিক্ষকর অভিযুক্ত ছাত্রকেইজনক ইতিমধ্যে থানালৈ নি সোধা পোছা করেছে আরক্ষী। ইফালে নিজ পুত্রর এনে অপমৃত্যুর প্রকৃত ন্যায় প্রদানের দাবি তুলিছে দুর্ভগীয়া পিতৃ মাতৃয়ে। স্থানীয় রাইজেও জানাইছে দোষীর শাস্তির দাবি। মঙ্গলদৈর পৰা নবজ্যোতি মহন্তর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।